ছাত্ৰ-ছাত্ৰীসকল আজি আমি নাথালি ট্ৰুভেৰয়ৰ লেণ্ডস্কেপ অফ দ্য সোল পাঠটো আলোচনা কৰিম। এই পাঠটোত লেখিকাই চাইনিজ পেইণ্টিং আৰু ইউৰোপিয়ান পেইণ্টিংছৰ মাজৰ পাৰ্থক্যখিনি দেখুৱাইছে। তাতে লগতে সৰু সৰু কিছুমান সাধু আছে যে সাধুৰ যোগেদি তেওঁৰ পাৰ্থক্যটো দেখুৱাইছে আৰু লগতে আমি এইটো লেছনতে আৰ্টৰ আৰু এটা কনচেপ্ট আছে আৰ্ট ব্ৰুট বা ৰ আৰ্ট বুলি সেই বিষয়েও জানিব পাৰিম। A wonderful old tale is told about the painter Wu Daozi who lived in the 8th century. 8th century এজন পেইণ্টাৰ আছিলে উ ডাউজি আৰু তেওঁৰ বিষয়ে এটা বৰ আচৰিত সাধু আছে শুনিবলৈ পোৱা যায়। His last painting was a landscape commissioned by the Tang Emperor Xuanzong to decorate a palace wall. এজন ৰজা আছিলে সম্ৰাট এম্পেৰৰ জুৱানজং। তেওঁ কি কৰিছিলে উ ডাউজিক মাতি পঠিয়াইছিলে তেওঁৰ ৰাজপ্ৰসাদৰ এখন ৱালত ছবি আঁকিবলৈ। দ্য মাষ্টাৰ হেড হিডেন হিজ ৱৰ্ক বিহাইণ্ড দ্য স্ক্ৰীন চ' অনলি দ্য এম্পেৰৰ উড চি ইট। পেইণ্টাৰজনে কি কৰিলে উ ডাউজিয়ে তেওঁৰ পেইণ্টিংখন আঁকিলে ৱালত আৰু তেওঁ এখন পৰ্দা দি ঢাকি থৈছিলে যাতে অকল সম্ৰাটেহে চাব পাৰিব। ফৰ এ লং ৱাইল দি এম্পেৰৰ এডমায়াৰ দি ৱাণ্ডাৰফুল চিন discovering forest, high mountains, waterfalls, clouds floating in an immense sky, men on hilly paths, birds in flight. বহুত সময় জুৰি মানে সম্ৰাটে কি কৰিছিলে এই পেইণ্টিংখনকে চাই আছিলে। বহুত তাত মানে জংঘল আছিলে, পৰ্বত, ৱাটাৰফল আৰু আকাশত উৰি ফুৰা মানে মেঘৰ টুকুৰা, আকৌ পাহাৰীয়া ৰাস্তাত খোজকঢ়া মানুহ, চৰাই উৰি ফুৰা এইবিলাক আছিলে। Look, sire, said the painter. In this cave at the foot of the mountain dwells a spirit. তাৰপিছত সেইখন চাই থাকোঁতে তেতিয়া পেইণ্টাৰজনে ক'লে যে ছাৰ চাওকচোন আপুনি যে এই গুহাটো দেখিছে, এই যে মাউণ্টেইনৰ তলতে থকা গুহাটো দেখিছে তাতে মানে এটা স্পিৰিট আছে, আত্মা এটা বাস কৰে। দ্য পেইণ্টাৰ ক্লেপড হিজ হেণ্ডছ এণ্ড দ্য এণ্ট্ৰেঞ্চ টু দ্য কেভ অ'পেণ্ড। তাৰপিছত পেইণ্টাৰজনে কি কৰিলে হাত চাপৰি বজালে আৰু তেতিয়া কেভৰ মানে সেই গুহাটোৰ দৰ্জাখন খোল খাই গ'ল। দ্য ইনচাইড ইজ স্প্লেণ্ডিড বিয়ণ্ড এনিথিং ৱৰ্ডছ কেন কনভে। প্লিজ লেট মি শ্ব' ইয়'ৰ মেজেষ্টি দ্য ৱে। তাৰপিছত ক'লে যে ভিতৰখন খুবেই ধুনীয়া, এই গুহাৰ ভিতৰখন ইমান ধুনীয়া মানে মই ৱৰ্ডৰে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ, সেইকাৰণে মই আপোনাক ৰাস্তা দেখুৱাই দিম তালৈ, ব'লক। দ্য পেইণ্টাৰ এণ্টাৰ্ড দি কেভ বাট দ্য এণ্ট্ৰেঞ্চ ক্ল'জড বিহাইণ্ড হিম। তাৰপিছত পেইণ্টাৰজন সেই গুহাইদি সোমাই গ'ল আৰু তেওঁ যোৱাৰ পিছতেই লগে লগে গুহাৰ দৰ্জাখনো বন্ধ হৈ গ'ল, মানে ৰজা সোমাব নোৱাৰিলে। এণ্ড বিফ'ৰ দি এষ্টনিছড এম্পেৰৰ কুড মুভ অৰ আটাৰ এ ৱৰ্ড দ্য পেইণ্টিং হেড ভেনিছড ফ্ৰম দি ৱাল। তাৰপিছত সম্ৰাটে তাৰমানে আচৰিত হৈ চায়ে থকাতে থাকিলে, যেতিয়াই দেখিলে পেইণ্টাৰজন সেই গুহাৰ মাজেদি সোমাই মানে গোটেই পেইণ্টাৰজনো নাইকিয়া হৈ গ'ল, লগে লগে বেৰৰ পৰা ছবিখনো অদৃশ্য হৈ গ'ল। Not a trace of Wu Daozi's brush was left, and the artist was never seen again in this world. তেওঁৰ পেইণ্টাৰজনৰ ব্ৰাছৰ এটা অকণমান মানে চিন এটাও নাই ৱালখনত আৰু সেইদিনাখনৰ পৰা হেনো পেইণ্টাৰজনক কোনেও দেখা পোৱা নাই। Such stories played an important part in China's classical education. The books of Confucius and Zhuangzi are full of them. এই এনেকুৱা ধৰণৰ সাধুৰে চাইনাৰ যি ক্লাছিকেল এডুকেশ্যন মানে ক্লাছিকেল শিক্ষাত এনেকুৱা ধৰণৰ সাধুৱে ভৰি আছে। আৰু এই যে কনফুচিয়াছ আৰু জুৱাংজি এইকেইজন ফিলচফাৰ, চাইনিজ ফিলচফাৰ, তেওঁলোকৰ কিতাপত এইবিলাক কথা আছে, তেনেকুৱা ধৰণৰ সাধু আছে। দে হেল্প দ্য মাষ্টাৰ টু গাইড হিজ ডিচিপল ইন দ্য ৰাইট ডাইৰেকশ্যন। আৰু এইবিলাকে কি কৰে, এজন মাষ্টৰে যেনেকৈ তেওঁৰ শিষ্যবিলাকক এটা সঠিক পথ দেখুৱাই দিয়ে, তেনেকৈ এই সাধুবিলাকেও তেনেকৈ এটা পথ দেখুৱায়। বিয়ণ্ড দি এনেক্ডট দে আৰ ডিপলি ৰিভিলিং অফ দ্য স্পিৰিট ইন হুইচ আৰ্ট ৱাজ কনচিডাৰ্ড। আৰু এইবিলাকে এনেকুৱা সৰু সৰু কিছুমান কাহিনীয়ে কি প্ৰকাশ কৰে যে আৰ্টৰ মানে বহুত পাৱাৰ আছে আৰু আৰ্টিষ্টে কি কৰে নিজৰ কল্পনাৰ দ্বাৰা অসম্ভৱকো সম্ভৱ কৰিব পাৰে। এয়া নিশ্চয় সঁচা কাহিনী নহয়। এতিয়া আচলতে এনেকুৱা সাধুৰ দ্বাৰা আমাক আৰ্টিষ্টৰ পাৱাৰৰ বা শক্তিৰ বিষয়ে অৱগত কৰে। Contrast this story or another famous one about a painter who would not draw the eye of a dragon he had painted for fear it would fly out of the painting.
with an old story from my native Flanders that I find most representative of Western painting. আৰু এটা তেনেকুৱা সাধু আছে যে এজন ফেমাছ পেইণ্টাৰে এটা ড্ৰেগনৰ ছবি আঁকিছিলে ড্ৰেগনৰ ছবিটোত চকুকেইটা আঁকা নাছিলে চকুকেইটা আঁকিলে ড্ৰেগনটো সম্পূৰ্ণ হ'ব কিন্তু ইমানেই জীৱন্ত হৈছিলে বস্তুটো তেওঁ ভাবিছিলে যে চকুকেইটা অঁকাৰ লগে লগে ড্ৰেগনটো জি উঠিব আৰু ছবিৰ পৰা ওলাই উৰি যাব তো এনেকুৱা এটা ভাৱ হৈছিলে এইটো কাহিনী ক'ত শুনিছিলে তেওঁৰ য'ত জন্মগ্ৰহণ কৰিছিলে তেওঁ ফ্লেণ্ডাৰ্ছ নামৰ ইউৰোপৰ এখন দেশত সেই তাত তাৰমানে এনেকুৱা কাহিনীবোৰ প্ৰচলন আছিলে এইটো সম্পূৰ্ণ বিপৰীত কাৰণ কেলে ইয়াত অকল বস্তুটো তোমালোকে এইটো পিছত গম পাবা লেছনটোত যে এই বস্তুটো লেণ্ডস্কেপ অঁকা নাই কোনো দৃশ্য অঁকা নাছিলে এটা ড্ৰেগন আঁকিছিলে আৰু ড্ৰেগনটো দেখিবলৈ একদম ৰিয়েল হৈছিলে ইন 15th century Antwerp a master blacksmith called Quentin Matsys fell in love with a painter's daughter 1500 শতিকাত এণ্টৱেৰ্প নামৰ এখন ঠাইত এজন ব্লেকস্মিথ কমাৰ লোহাৰ কাম কৰে যে তেওঁৰ নাম আছিলে কুইণ্টেন মেটছিছ তেওঁ পেইণ্টাৰ এজনৰ ছোৱালীজনীক ভাল পাইছিলে দ্য ফাদাৰ উড নট একচেপ্ট এ ছান ইন ল ইন ছাচ এ প্ৰফেশ্যন কিন্তু পেইণ্টাৰজনেতো আৰু এনেকুৱা কমাৰলৈ তেওঁৰ জীয়েকক বিয়া নিদিব চ' কুইণ্টেন স্নেকড ইন টু দ্য পেইণ্টাৰ ষ্টুডিঅ' এণ্ড পেইণ্টেড এ ফ্লাই অন হিজ লেটেষ্ট পেনেল উইথ ছাচ ডেলিকেট ৰিয়েলিজিম ডেট দ্য মাষ্টাৰ ট্ৰাই টু স্ৱেট ইট এৱে বিফ'ৰ হি ৰিয়েলাইজড হোৱাট হেড হেপেণ্ড এদিন সেইকাৰণে তেওঁ কি কৰিলে পেইণ্টাৰজনে মনে মনে গৈ দেউতাকৰ ছবি অঁকা ৰুমটোত সোমালে তাতে তেওঁ য'ত ছবি আঁকিবলৈ ঠিক কৰি থৈছিলে কেনভাছত গৈ তেওঁ এটা মাখি আঁকি তেওঁ গুচি গ'ল তাৰপিছত পেইণ্টাৰজনে আহি ভাবিছে এইটো সঁচা মাখি তেওঁ সেইটো কিবা এটা লৈ মাখিটোক মাৰিবলৈ বিচাৰিলে তেতিয়াহে গম পাইছে যে এইটো সঁচা মাখি নহয় এইটো মিছা কুইণ্টেন ৱাজ ইমিডিয়েটলি এডমিটেড এজ এন এপ্ৰেণ্টিছ ইন টু হিজ ষ্টুডিঅ' লগে লগে তেওঁ কুইণ্টেনক মাতি পঠিয়ালে আৰু তেওঁ কি কৰিলে তেওঁ ষ্টুডিঅ'ত তেওঁ সহকাৰী হিচাপে কাম কৰিবলৈ মাতিলে হি মেৰিড হিজ বিলাভেড এণ্ড ৱেণ্ট অন টু বিকাম ওৱান অফ দ্য মষ্ট ফেমাছ পেইণ্টাৰ্ছ অফ হিজ এজ আৰু লাষ্টত গৈ তেওঁ কি কৰিলে তেওঁৰ প্ৰেমিকাক বিয়াও পাতিলে আৰু এজন ফেমাছ পেইণ্টাৰো হ'ল দিছ টু ষ্টৰিজ ইলাষ্ট্ৰেট হোৱাট ইচ ফৰ্ম অফ আৰ্ট ইজ ট্ৰাইং টু এচিভ এ পাৰফেক্ট ইলিউজনিষ্টিক লাইকনেছ ইন ইউৰোপ দ্য এছেঞ্চ অফ ইনাৰ লাইফ এণ্ড স্পিৰিট ইন এছিয়া এতিয়া এই দুটা সাধুৰ পৰা এতিয়া কি দেখুৱাবলৈ বিচাৰিছে যে ইউৰোপত কি কৰে যে বস্তুটো ৰিয়েল নহয় কিন্তু একদম ৰিয়েল যেন লাগে সেইটোকে কৈছে ইলিউজনিষ্টিক লাইকনেছ আৰু এছিয়াৰবিলাক কেনেকুৱা এছিয়া চাইনাৰ ফালৰ যে দ্য এছেঞ্চ অফ ইনাৰ লাইফ এণ্ড স্পিৰিট ইন এছিয়া এতিয়া ইনাৰ লাইফ কি যে মানুহৰ ইম'শ্যন বা থটছ ভেলিউজ এইবিলাকৰ চবৰে সমষ্টি সেইখিনি ইনাৰ লাইফ আৰু সেই ইনাৰ লাইফ বা আত্মা এইখিনি কথা এছিয়াৰ পেইণ্টিংবিলাকত প্ৰতিফলিত হয় আৰু ইউৰোপৰবিলাক কি হয় বস্তুটো ৰিয়েল নহয় মাখিটোৰ নিচিনা কিন্তু ৰিয়েল যেন লাগে ইন দি চাইনিজ ষ্টৰি দ্য এম্পায়াৰ কমিশ্যনছ এ পেইণ্টিং এণ্ড এপ্ৰিচিয়েটছ ইটছ আউটাৰ এপিয়াৰেঞ্চ বাট দ্য আৰ্টিষ্ট ৰিভিলছ টু হিম দ্য ট্ৰু মিনিং অফ হিজ ৱৰ্ক এতিয়া চাইনিজ ষ্টৰিটোত কি হৈছিলে সম্ৰাটে যে পেইণ্টিংখন অকল তেওঁ বাহিৰৰ পৰাহে তেওঁ দেখিলে কিন্তু ভিতৰত কি আছে সেইটো আৰ্টিষ্টজনেহে দেখুৱালে আৰ্টিষ্টজনেহে জানে যে তেওঁ কি দেখুৱাবলৈ বা বিচাৰিছে আচলতে দ্য এম্পায়াৰ মে ৰুল অভাৰ দি টেৰিটৰী হি হেজ কনকুৱাৰ্ড বাট অনলি দ্য আৰ্টিষ্ট ন'জ দ্য ৱে উইদিন এতিয়া এজন সম্ৰাটে কি কৰিব পাৰে তেওঁৰ নিজৰ টেৰিটৰীখনৰ ওপৰত ৰাজত্ব চলাবহে পাৰে কিন্তু ভিতৰৰ ৰাস্তাটো কোনে জানে অকল পেইণ্টাৰজনেহে জানে Let me show the way, the Dao, a word that means both the path of the method and the mysterious work of the universe. এতিয়া যে ক'লে যে এই শব্দটো যে লেট মি শ্ব' দ্য ৱে যে আপোনাক মই ৰাস্তা দেখুৱাই দিওঁ এই বুলি যে ক'লে এইটো কি কৰে এই তেওঁৰ কি দেখুৱাইছে ৰাস্তাটো দেখুৱাইছে যে ইউনিভাৰ্ছ বা এতিয়া ডাওইজিম বুলি এটা হেৰি আছে ফিলচফি সেইটো ধৰ্ম নহয় ডাওইজিম বুলি এটা ফিলচফি আছে এই ফিলচফি মতে এতিয়া জীৱিত প্ৰাণীয়ে ইউনিভাৰ্ছৰ সৈতে সহাৱস্থান কৰি থকা এইটো কোৱা হয় বা তাৰ সৈতে ইউনিভাৰ্ছৰ শক্তিৰ সৈতে মিলি থকা আৰু সেই কথাটোকে কৈছে যে এই যে ৰাস্তাটো যে লেট মি শ্ব' দি ৱে যে ৰাস্তাটো আমি দেখুৱাম তাৰ ডাওইজিমৰ তেওঁৰ কিছুমান তাৰ প্ৰিন্সিপাল আছে প্ৰিন্সিপাল ধৰা নীতি যে জীৱ হত্যা নকৰা চুৰ নকৰা কাৰো লগত বেয়া ব্যৱহাৰ নকৰা বা মিছা কথা নোকোৱা
নিচা জাতীয় বস্তু নোখোৱা এইবিলাক এটা 5টা প্ৰিন্সিপল আছে এইখিনি এতিয়া বাৰু আমাৰ আলোচনা কৰিবলগীয়া নহয় তাৰপিছত দ্য পেইণ্টিং ইজ গন বাট দ্য আৰ্টিষ্ট হেজ ৰিচ ইজ গ'ল বিয়ণ্ড এনি মেটেৰিয়েল এপিয়াৰেঞ্চ এতিয়া পেইণ্টিংখন নাইকিয়া হৈ গ'ল কিন্তু আৰ্টিষ্টজনে তেওঁ কি দেখুৱাবলৈ বিচাৰিছিলে সেইটো দেখুৱাত তেওঁ সফল হ'ল A classical Chinese landscape is not meant to reproduce an actual view as would to a Western figurative painting. এতিয়া classical Chinese যিটো ল্যান্ডস্কেপত এতিয়া আসলতে actual view যিটো দেখিছোঁ আমি সেইটো দেখুৱাটো তেওঁলোকৰ উদ্দেশ্য নহয় যেনেকৈ Western figurative paintingত আকৌ বস্তুটো তেওঁলোকে যিটো আঁকিছে সেইটোকে দেখুৱাব যেনেকৈ মাখিটোৰ আঁকিছে মাখিটোকে দেখুৱাবলৈ বিচাৰিছে বা ড্ৰেগনটো আঁকিলে ড্ৰেগনটোৱে দেখিব মানুহে দেখক সেইটোকে বিচাৰিছে যে একদম সঁচা যেন লাগক কিন্তু এছিয়ান মানে এইটো চাইনিজ যিখন পেইণ্টিং আছিলে তাত কিন্তু পেইণ্টাৰে বেলেগ এটা বস্তুহে ভিতৰৰ অৰ্থ বেলেগ থাকে তাৰমানে সেইটো দেখুৱাবলৈ বিচাৰিছিলে whereas the European painter wants you to borrow his eyes and look at a particular landscape exactly as he saw it from a specific angle কিন্তু ইউৰোপিয়ান পেইণ্টাৰে কি কৰে তেওঁ নিজে যিটো আঁকিছে তেওঁৰ নিজৰ চকুকেইটা ধাৰ লৈ লোৱা বুলি কৈছে আৰু যে তেওঁ যেনেকৈ যিফালৰ পৰা চাওক যিটো বস্তুকে আঁকিবলৈ বিচাৰিছে সেইটোকে মানুহে দেখক বুলি ভাবে আৰু দ্য চাইনিজ পেইণ্টাৰ ডাজ নট চুজ এ ছিংগল ভিউ পইণ্ট কিন্তু চাইনিজ পেইণ্টাৰৰ তেনেকুৱা এটা ছিংগল ভিউ পইণ্ট নাই এইপিনে পাহাৰ আঁকিলে পৰ্বত আঁকিলে নদী আঁকিলে আকাশ এতিয়া যিফালৰ পৰা তুমি চোৱা একো দিগদাৰী নাই তাত His landscape is not a real one and you can enter it from any point. Then travel in it. The artist creates a path for your eyes to travel up and down and then back again in a leisurely movement. তুমি সোঁ সাইডৰ পৰা চোৱা বাওঁ সাইডৰ পৰা চোৱা তুমি লাগিলে প্ৰথমতে আকাশখনে চোৱা বা প্ৰথমতে তুমি মাউণ্টেইন চোৱা বা নদীখনকে চোৱা একো কথা নাই তুমি যিফালৰ পৰা চোৱা তুমি লাহেকৈ তুমি গোটেইখিনি এক্সপ্ল'ৰ কৰি ফুৰিব পাৰিবা মানে তুমি পেইণ্টিংখনত তুমি ট্ৰেভেল কৰি ফুৰিব পাৰিবা কিন্তু তুমি ধৰা মাখিটো আঁকিছে এই সোঁফালৰ পৰা চালেও মাখি বাওঁফালৰ পৰা চালেও মাখি যিফালৰ পৰাই নোচোৱা দিছ ইজ ইভেন মোৰ ট্ৰু ইন দি কেছ অফ দি হৰাইজণ্টেল স্ক্ৰল ইন হুইচ দ্য একশ্যন অফ শ্ল'লি অপেনিং ওৱান ছেকশ্যন অফ দি পেইণ্টিং দেন ৰলিং ইট আপ টু মুভ অন টু দ্য আদাৰ এটছ এ ডাইমেনশ্যন অফ টাইম হুইচ ইজ আননোন ইন এনি আদাৰ ফৰ্ম অফ পেইণ্টিং আৰু এটা পেইণ্টিং আছে যে তাত কি কৰে এনেকৈ পেইণ্টিংখন এনেকৈ গোলকৈ মুকুটাই থোৱা থাকে গোল কৰি থোৱা থাকে আৰু এটা পৰ্চন খুলি গৈ থাকে মানে হৰাইজণ্টেল বস্তুটো তোমাৰ তলতে তুমি খুলি গ'লা ধৰা তোমাক দেখুৱালে ক'ৰবাত কিবা এটা পাতা সেইটো আৰম্ভণি যেনিবা আৰম্ভণিখিনি কেনেকৈ কৰিলে তাৰপৰা আৰু অলপ খুলি দেখুৱালে সেইখিনি তুমি দেখুৱালে অকণমান আগবাঢ়িছে প্ৰগ্ৰেছ কেনেকৈ কৰিছে সেই তেনেকৈ কিবা এটা বস্তু প্ৰথমৰ পৰা শেষলৈকে তোমাক তেনেকৈ পেইণ্টিংখনত দেখুৱাব ইট অলছ' ৰিকুৱায়াৰ্ছ দি এক্টিভ পাৰ্টিচিপেশ্যন অফ দ্য ভিউৱাৰ হু ডিচাইডছ at which pace he will travel through the painting a participation which is physical as well as mental আৰু ইয়াত এতিয়া ভিউৱাৰজনে বা যিজনে চাইছে পেইণ্টিংখনৰ লগত একদম একাত্ম হ'ব লাগিব তেওঁ ভালকৈ চাব লাগিব তেওঁৰ মানে ফিজিকেলি আৰু মেণ্টেলি এক হৈ বস্তুটো চাব লাগিব অকল এনে চকুৰে চাই থৈ দিলে নহ'ব মনটোকো লগাব লাগিব দ্য চাইনিজ পেইণ্টাৰ ডাজ নট ৱান্ট ইউ টু বৰো হিজ আইজ হি ৱান্টছ ইউ টু এণ্টাৰ হিজ মাইণ্ড এতিয়া চাইনিজ পেইণ্টাৰবিলাকে তোমাৰ চকুকেইটা নালাগে তোমাৰ মনটোহে লাগে মনেৰে চোৱা বুজি চোৱা বস্তুটো দ্য লেণ্ডস্কেপ ইজ এন ইনাৰ ওৱান এ স্পিৰিচুৱেল এণ্ড কনচেপচুৱেল স্পেচ আৰু এতিয়া লেণ্ডস্কেপখনো তেনেকৈ ভিতৰুৱা অৰ্থ থাকে আৰু তাত তুমি নিজৰ আত্মা লগাই নিজৰ মন আত্মা সকলো ইনভলভ কৰি তুমি পেইণ্টিংখন চাব লাগিব দিছ কনচেপ্ট ইজ এক্সপ্ৰেছড এজ চানচুই লিটাৰেলি মাউণ্টেইন ৱাটাৰ এই কনচেপ্টটোক এতিয়া কি বুলি কোৱা হয় লেণ্ডস্কেপ মাউণ্টেইন ৱাটাৰ চেনচুই হুইচ ইউজ টুগেডাৰ ৰিপ্ৰেজেণ্ট দি ৱৰ্ড লেণ্ডস্কেপ এই দুইটা মিলি হৈছে লেণ্ডস্কেপ মোৰ দেন টু এলিমেণ্টছ অফ এন ইমেজ দিছ ৰিপ্ৰেজেণ্ট টু কমপ্লিমেণ্টাৰী প'লছ ৰিফ্লেক্টিং দি ডাউইষ্ট ভিউ অফ দি ইউনিভাৰ্ছ এই যে ডাউইষ্ট ভিউৰ কথা কৈছিলোঁ এইটো ডাউইষ্ট ভিউটো ইয়াত ৰিফ্লেক্ট কৰে আৰু এই দুইটা বস্তু লগ লাগি কি হৈছে এটা কমপ্লিমেণ্টাৰী প'লছ মানে একেলগে মিলিছে দুইটা মিলি পেলাই নি দুটা বিপৰীত কিন্তু দুইটা বিপৰীত সব বস্তু দুটা তাত মিলি গৈছে দ্য মাউণ্টেইন ইজ য়াং হুইচ ৰিচিং ভাৰ্টিকেলি টুৱাৰ্ডছ হেভেন এতিয়া মাউণ্টেইন হৈছে য়াং আৰু আকাশলৈ ওপৰলৈ মূৰ কৰা ষ্টেবল ৱাৰ্ম এণ্ড ড্ৰাই ইন দ্য ছান
ষ্টেবল মানে থিৰ হৈ থাকে, ৱাৰ্ম মানে গৰম, আৰু ড্ৰাই ইন দ্য ছান মানে ৰ'দৰ তাপত শুকান হৈ থাকে। ৱাইল দ্য ৱাটাৰ ইজ ইন, পানীক কোৱা হয় ইন, হৰাইজণ্টেল এণ্ড ৰেষ্টিং অন দ্য আৰ্থ, আৰু এইটো পথালিকৈ কি কৰে আকাশ মানে আমাৰ পৃথিৱীৰ বুকুত শুই থাকে। ফ্লুইড মইষ্ট এণ্ড কুল, ঠাণ্ডা পনীয়া আৰু ঠাণ্ডা মানে পনীয়া আৰু মানে মইষ্ট মানে সেমেকা নিচিনা। দ্য ইণ্টাৰেকশ্যন অফ ইন the receptive feminine aspect of universe energy and its concept counterpart young active and masculine. এতিয়া এটাক আকৌ ফেমিনিন বুলি কৈছে ইনটোক, আৰু ইয়ানটো আকৌ কৈছে মেস্কুলিন মানে এটা পুৰুষ আৰু প্ৰকৃতি। is of course a fundamental notion of Daoism. এতিয়া ডাওজিমৰ এতিয়া ইউনিভাৰ্চৰ যিটো কৈছে যে মানুহে ইউনিভাৰ্চৰ সৈতে যেতিয়া সহাৱস্থান কৰাৰ কথা কৈছে, ডাওইজিমত যিটো আছে সেই কথাটো কৈছে। এতিয়া এইটোৱে মানে এটা ধাৰণা তাৰ যে কি আছে ইউনিভাৰ্চত, এইবিলাক পুৰুষ প্ৰকৃতি এইটো আছে, দুইটাৰ সহাৱস্থান হ'বই লাগিব। What is often overlooked is an essential element, the middle void where their interaction takes place. এতিয়া এই যে থাৰ্ড এলিমেণ্ট এটা আছে সেইটো হৈছে মাজৰ যিটো স্পেচ, মাজৰ স্পেচটো, পুৰুষ আৰু প্ৰকৃতিৰ মাজৰ যিটো স্পেচ সেইটো মাজৰ স্পেচ, বা আকাশ পৰ্বত আৰু মানে নদীৰ মাজত পানীৰ মাজত যিটো সেইটো এটা স্পেচ আছে, সেইখিনি কথা কৈছে। This can be compared with the yogic practice of pranayama. Breathe in, retain, breathe out. The suspension of breath is the void where meditation occurs. এতিয়া যে আমি প্ৰাণায়াম কৰোঁ, প্ৰাণায়াম কৰোঁতে এই মিডিল ভইডটোৰ কথা কৈছে, আচলতে কোনটো বুজাবলৈ বিচাৰিছে। প্ৰাণায়াম কৰিলে আমি উশাহটো এবাৰ লওঁ এবাৰ এৰি দিওঁ, সেই যে লোৱা আৰু এৰি দিয়াৰ মাজত অকণমান যিটো এটা থাকে কিবা এটা, সেইটোৱে মিডিল ভইড স্পেচটো। দ্য মিডিল ভইড ইজ এছেঞ্চিয়েল, সেই মাজৰ সেইটো থাকিবই, সেইটো লাগিবই, একদম এছেঞ্চিয়েল প্ৰয়োজনীয়। নাথিং কেন হেপেন উইদাউট ইট, ইয়াৰ অবিহনে একোৱেই নহয়। হেন্স দ্য ইম্পৰ্টেঞ্চ অফ দ্য হোৱাইট আনপেইণ্টেড স্পেচ ইন চাইনিজ লেণ্ডস্কেপ। এতিয়া চাইনিজ লেণ্ডস্কেপত অকণমান মাজে মাজে যিখিনি বগা খালী জেগা থাকে সেইখিনিও কথা কয়, সেইখিনিও ইম্পৰ্টেণ্ট। দিছ ইজ অলছ' হুৱেৰ মেন ফাইণ্ডছ এ ফাণ্ডামেণ্টেল ৰোল। মানুহৰ এটা ৰোল আছে, মানুহৰ ইয়াত এটা ৰোল প্লে কৰিব লগা আছে। ইন ডেট স্পেচ বিটুইন হেভেন এণ্ড আৰ্থ হি বিকামছ দি কণ্ডুইট অৰ কমিউনিকেশ্যন বিটুইন বোথ প'লছ অফ দ্য ইউনিভাৰ্চ। এতিয়া কৈছে হেভেন এণ্ড আৰ্থৰ, এতিয়া এই দুইটাৰ মাজত সংযোগ স্থাপন কৰাৰ মেইন বস্তুটোৱে হৈছে মানুহকে কৈছে যে কণ্ডুইট মানে চেনেল। হিজ প্ৰেজেঞ্চ ইজ এছেঞ্চিয়েল ইভেন ইফ ইট ইজ অনলি ছাজেষ্টেড। Far from being lost or oppressed by the lofty peaks, he is, in Francois Sang's wonderful expression, the eye of the landscape. এতিয়া যিয়ে নহ'লেও মানুহৰ উপস্থিতি লাগিবই, মানুহেহে বস্তুটো এতিয়া যিয়ে নহ'লেও যে আইজ অফ দি লেণ্ডস্কেপ মানে মানুহেই হয়। এতিয়া মেইন এতিয়া লেণ্ডস্কেপ কোনোবাই আঁকিছে, মানুহেই আঁকিব আৰু চাব লাগিব মানুহে, সেইটো কাৰণে কৈছে যে মানুহ একেবাৰে ইম্পৰ্টেণ্ট, মানুহে মেইন সেইটো। গেটিং ইনচাইড আউটচাইডাৰ আৰ্ট, তাৰপিছত আৰু এটুকুৰা দিছে ইয়াত, বৃন্দা চুৰিয়ে লিখা, হিন্দুস্তান টাইমছত উলিয়াইছিলে 28 আগষ্ট 2005। When French painter Jean Dubuffet mooted the concept of art brut in the 1940s, the art of the untrained visionary was of minority interest. এজন ফ্ৰেঞ্চ পেইণ্টাৰ আছিলে, তেওঁৰ নামটো জন ডুবাফে। তেওঁ এটা কনচেপ্ট দিছিলে আৰ্ট ব্ৰুট বুলি 1940 চনতে। তেতিয়া ইমান এটা মানুহৰ পৰা মানে ইণ্টাৰেষ্ট পাবলৈ সক্ষম হোৱা নাছিলে। এতিয়া আৰ্ট ব্ৰুটটো হৈছে কি, এইটো তোমালোকে পাবা বাৰু, যে কিছুমান মানুহে আৰ্টিষ্ট কিন্তু একো ফৰ্মেল ট্ৰেইনিং লোৱা নাই, ক'তো শিকা নাই, কিন্তু তেওঁলোকে নিজাকেই কৰিছে, অকলেই কৰিছে, নিশিকাকেই, কিন্তু খুব ধুনীয়া কাম কৰিছে। From its almost veiled beginnings, outsider art has gradually become the fastest growing area of interest in contemporary art internationally. কিন্তু লাহে লাহে আন্তৰ্জাতিকভাৱে এই যে কনচেপ্টটো বহুত মানে প্ৰচাৰ হ'বলৈ ধৰিলে, বা মানুহে বহুত ইণ্টাৰেষ্ট দেখুৱাবলৈ ধৰিলে ইয়াত, এইটো আউটচাইডাৰ আৰ্ট বুলি কয়।
This genre is described as the art of those who have no right to be artists as they have received no formal training, yet show talent and artistic insight. এতিয়া এটুকে কৈছে যে এটো আৰ্ট ফৰ্মটো কি হৈছে যিবিলাকে কতো একো শিকা নাই ফৰ্মেল ট্ৰেইনিং নাই হলেও তেওঁলোকৰ এটা আৰ্টিস্টিক মাইণ্ড আছে their works are a stimulating contrast to a lot of mainstream offerings এতিয়া তেওঁলোকে ইমানেই ধুনীয়া কাম কৰিছে এতিয়া যিবিলাকে আসলতে সদায় যিবিলাক প্ৰচলিত হৈ আছে মূলসুটিত যিবিলাক বস্তু চলি আছে এতিয়া সেইখিনি তাৰমানে তেওঁলোকো এতিয়া এটা মানে ইন্টাৰেষ্ট পাবলৈ সক্ষম হৈছে মানুহৰ পৰা মানুহে আগ্ৰহ দেখুৱাইছে এটো around the time Dubafit was propounding his concept and in India an untutored genius was creating paradise এতিয়া যেতিয়া Dubafit এই যে টাৰ্মটো কনসেপ্টৰ কথা কৈছিলে তে ইন্ডিয়াত এজন মানুহে কি কৰিছিলে এখন স্বৰ্গ ৰচনা কৰি আছিল তেওঁ তেনেকুৱা তেওঁ কতো শিকা নাছিল Years ago, the little patch of jungle that he began clearing to make himself a garden sculpted with stone and recycled materials is known to the world today as the Rock Garden at Chandigarh. তেওঁ প্ৰথমতে আৰম্ভ কৰিছিল অকমান জংগল সাফা কৰি তেওঁ নিজে যি জানে তেওঁ সেই এখন পাথৰ কাটি মেলি তেওঁ এখন মানে গাৰ্ডেন ৰক গাৰ্ডেন বনাইছিল চণ্ডীগড়ত Its 80-year-old creator-director Nek Chand is now hailed as India's biggest contributor to outsider art. এতিয়া এই যিজনে বনাইছিলে তেওঁ কথা কৈছে তেওঁ তেতিয়া 80 বছৰীয়া আছিল 2005 ত যে 80 years old Nek Chand আছিল তেওঁৰ নামটো তেওঁ কি কৰিছিলে এটাইতকৈ biggest contributor মানে বুলি কয় তেওঁ outsider artৰ The 50th issue spring 2005 of Raw Vision, a UK-based magazine pioneer in outsider art publications, features Nek Chand and his rock garden sculpture Women by the Waterfall on its anniversary issues cover. এতিয়া এখন UK-based magazine এখনত তেওঁৰ কভাৰ ফটো ওলাইছিলে তেওঁৰ মানে আৰ্ট ৱৰ্ক আছিল কি এই ৱাটাৰফলৰ কাষৰ মহিলা কেইগৰাকী তেনেকুৱা এটা মানে হেডিংছত উইমেন বাই দ্য ৱাটাৰফল তেওঁলোকৰ কভাৰ পেজত ওলাইছিলে ইমানে প্ৰচাৰ পাইছিলে দ্য নোশন অফ আৰ্ট ব্ৰুটৰ ৰ আৰ্ট was of works that were in their raw state as regards cultural and artistic influences এতিয়া এই যে ৰ আৰ্ট বা আৰ্ট ব্ৰুট একেটাই আউটসাইডাৰ আৰ্ট এতিয়া তেওঁলোকে এতিয়া কি কৰিছিলে কালচাৰেল আৰু আৰ্টিস্টিক্যালি ইনফ্লুয়েন্স কৰিবলৈও তেওঁলোকে মানে পাৰিছিলে Anything and everything from a tin to a sink to a broken down car could be material for a work of art. Something Nek Chand has taken to dizzying heights. এতিয়া যিকোনো বস্তু সৰু টিন এটুকুৰাৰ পৰা সিংক হওক বা ভঙা গাড়ী সকলোবোৰ বস্তু তেওঁ ইউজ কৰি এটা আৰ্টৰ ৰূপ মানে আৰ্টিস্টিক ফৰ্ম এটা দিছিলে তেওঁ সেইখিনি বস্তু একদম তেওঁ বহুত ওপৰলৈ লৈ গ'ল Recognizing his art as an outstanding testimony of the differences a single man can make when he lives his dream. এতিয়া কোনোবা এজনে যেতিয়া তেওঁৰ সপোন সঁচা কৰিবলৈ তেওঁ মানে যেতিয়া চেষ্টা কৰে বা তেতিয়া মানে তেওঁ কেনেকুৱা এটা মানে সুন্দৰ সৃষ্টি কৰিবলৈ সক্ষম হয় তাৰ প্ৰমাণ তাৰ মানে হিচাপে Nek Chandৰ কথাই চাব পাৰি The Swiss Commissions for UNESCO will be honoring him by way of a European exposition of his works. The 5-month interactive show Realm of Nek Chand beginning October will be held at leading museums in Switzerland. It UNESCO Swiss Commission for UNESCO কি কৰিছিলে তেওঁৰ এটা 5 মহীয়া তেওঁৰ এটা মানে শো এটা কৰিছিলে Realm of Nek Chand বুলি অক্টোবৰৰ পৰা তেতিয়া হৈছিল আৰু অক্টোবৰ মাহৰ পৰা তাৰ পিছতে সুইজাৰলেণ্ডৰ মিউজিয়ামত এতিয়া বেলজিয়াম ফ্ৰান্স ইটালী এগিটাত হৈছিল The biggest reward is walking through the garden and seeing people enjoy my creations Nek Chand says Nek Chande মাত্ৰ কৈছিলে যে মানুহবিলাকে মোৰ গাৰ্ডেনৰ মাজে মাজে খুজকাহে মোৰ বস্তুবিলাক চাই উপভোগ কৰে হিয়াই মোৰ কাৰণে হেতুৱে সবতছে ডাঙৰ ৰিৱাৰ্ড বুলি কৈছিলে Nek Chand এইখিনি